লক্ষিমপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা। লক্ষিমপুৰ সাৱতী বাইপাছত পুৱাই ভয়ংকৰ পথ দুৰ্ঘটনা। পথ দুৰ্ঘটনা কেন্দ্ৰ কৰি তীব্র উত্তেজনা। নূৰ ইছলাম নামৰ এজন যুৱকে ঘৰৰ পৰা AS07M2088 নম্বৰৰ পালচাৰ বাইকখন লৈ ওলাই আহোঁতেই এখন অৰুণাচল AR018-0485 নম্বৰৰ এখন ডেটছন গাড়ীৰে খুন্দা মৰাৰ ফলত নূৰ ইছলাম নামৰ লোকজন থিতাতে নিহত হয়। তীব্ৰবেগী গাড়ী চালকক আৱদ্ধ কৰি ৰাখে ৰাইজে। পাছত আৰক্ষীয়ে গাড়ী চালকসহ দুজন অৰুণাচলী লোকক থানালৈ নিবলৈ বিচৰাত ৰাইজৰ লগত এক হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হয়। পৰিৱেশ নিয়ন্ত্ৰণৰ বাবে পুলিচৰ সৈন্যলৈ গুলী চালনা। সম্প্ৰতি অঞ্চলজুৰি তীব্ৰ চাঞ্চল্য অব্যাহত আছে। লক্ষিমপুৰৰ পৰা ৰাহুল আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।